নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ এক্সাম ডেটৰ ওপৰত এটা আপডেট লৈ আহিছোঁ, যিটো আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে ফেচবুক পেজযোগে জনাই দিছে অলপ সময় আগতে। চ' ভিডিঅ'টো গোটেই শেষলৈ চাই থাকিব। আৰু গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত কিমানজনে মুঠ এপ্লাই কৰিছে এই সকলোবোৰ তথ্য ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাব। চ' ভিডিঅ'টো গোটেই শেষলৈ চাই থাকক। চাওক, ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ। এতিয়া চাওকচোন মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱৰ ফেচবুক পষ্টটো। তেখেতে কৈছে যে চতুৰ্থ শ্ৰেণীৰ খালী পদ পূৰণৰ বাবে পৰীক্ষাৰ তাৰিখ হিচাপে 2022ৰ 7 আগষ্ট আৰু চালক নিযুক্তিক বাদ দি তৃতীয় শ্ৰেণীৰ খালী পদৰ বাবে 2022ৰ 21 আগষ্ট দিনটো ধাৰ্য কৰা হৈছে। অৰ্থাৎ চতুৰ্থ শ্ৰেণীৰ অৰ্থাৎ গ্ৰেড ফ'ৰৰ এক্সামটো আপোনালোকৰ 2022ৰ 7 আগষ্টত অনুষ্ঠিত হ'ব আৰু ড্ৰাইভাৰৰ পষ্টৰ বাদ দি পেলাই গ্ৰেড থ্ৰীৰ পষ্টৰ এক্সামটো আপোনালোকৰ 21 আগষ্টত অনুষ্ঠিত হ'ব। চ' বেছিদিন নাই আৰু, মাজত মাথো কেইটামান দিন আছে। চ' আপোনালোকে এইকেইদিন ভালদৰে পঢ়ি থাকক আৰু পৰীক্ষাৰ চিলেবাছটো হয়তো চেবাই 2-3 দিনৰ ভিতৰত জনাই দিব। চ' আপোনালোকে ভালদৰে পঢ়ি থাকক এইকেইদিন আৰু চিলেবাছটো হোৱাৰ লগে লগে মই আপোনালোকক জনাই দিম। আৰু তেখেতে কৈছে যে তৃতীয় শ্ৰেণীৰ খালী পদৰ বাবে মুঠ 671,805 গৰাকী প্ৰাৰ্থীয়ে আবেদন কৰিছে আৰু চতুৰ্থ বৰ্গৰ বাবে 443,655 গৰাকীয়ে আবেদন কৰিছে। এতিয়া আপোনালোকৰ বহুতৰে মনত হয়তো এডমিট কাৰ্ডবোৰ কেতিয়া ৰিলিজ হ'ব এইটো মানে প্ৰশ্ন আহিব পাৰে। চ' আপোনালোকক কৈ দিওঁ, মানে এডমিট যিহেতু 7 আগষ্টত এক্সাম আছে, চতুৰ্থ বৰ্গৰ যিহেতু 7 আগষ্টত এক্সাম হ'ব, তেতিয়াহ'লে 10 দিনমান আগতে এক্সাম কাৰ্ডবোৰ আপোনালোকক দি দিয়া হ'ব। বাকী গ্ৰেড থ্ৰীৰ এক্সামটো হ'ব 21 আগষ্টত, চ' তাৰেও 10 দিনমান আগতে দি দিয়া হ'ব। আৰু এতিয়ালৈ যিহেতু মানে অফিচিয়েল নটিচ এতিয়ালৈ অহা নাই আৰু, মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে ডেটটো এনাউন্স কৰি দিছে, বাকী দুদিনমান হয়তো কেইদিনমান পিছত অফিচিয়েল নটিচ যোগে তেওঁলোকে জনাই দিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱৰ ফেচবুক পষ্ট অনুসৰি গ্ৰেড থ্ৰীৰ ড্ৰাইভাৰৰ পষ্টৰ এক্সামটো 21 আগষ্টত অনুষ্ঠিত নহয়। চ' মানে 2-3 দিনৰ ভিতৰত হয়তো তাৰেও এক্সাম ডেটটো দি দিব পাৰে। দি দিলে আপোনালোকক মই জনাই দিম ভালদৰে, যিহেতু এক্সামলৈকে বেছিদিন নাই আৰু। চ' আপোনালোকে এইখিনি ভালদৰে পঢ়ি থাকক আৰু এক্সাম ৰিলেটেড কিবা নতুনকৈ আপডেট আহিলে মই আপোনালোকক জনাই থাকিম। আৰু মানে নতুনকৈ আপডেটবোৰ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব, যাতে মোৰ নেক্সট ভিডিঅ'টো আপলোড কৰিলে আপোনালোকৰ তাত ন'টিফিকেশ্যন যায় আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব। চ' এতিয়ালৈ এৰিছোঁ, ভিডিঅ'টো গোটেই শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল।